अगली को बोर में बोल रहे हैं पानी को दही नहीं पानी का दही। हेलो बंधुओं, वेलकम बैक टू माय नमोद गांव बंगाई गांव किंतु बंगाई असली गांव न होए और आज ही हमारा डेस्टिनेशन है मानस नेशनल पार्क। गाइस तो पंकज माने दिया आज ही गोलपा जाओगे तो क्या काम से Oke guys, good morning from Kokrajhar. Kali rati ami eta thakilu. Aru ei phale amar bhai doi di ase. Fried rice aru ei phale kali mane amar gorlu aisile. So, good morning. Good morning. Kali aru kamna amar bahut mohai koile. Ko eta morning loku bise. Ha soi ase ei phale Pankaj bhai edit lagi ase. To kali mane alo mane rati edit kora no hole keto. Mo jena alo edit kora hoise. Ne duta bajibo laude. Aru aji Kokrajhar alo explore korim ke tar pore ami jabo Bonga gao. To sai ra video to. Aru eta breakfast koilo. Baki dekha jao ki hoy. 2000 years later. Aja, নিজৰ ট্ৰেডিশনেল যেটো ডান্স হেটো ডান্স ফৰ্ম ইয়াত মানে আউট কৰা হৈছে মেবি আৰু কুকুৰা যা একচুৱেলি বিটিচি মানে বৰ্ডেন টেৰিটৰিয়েল কাউন্সিলৰ পৰা ইয়া কি আছে কি আছে আচ্ছা এই বিটিচি না কুকুৰা যা বিটিচি মানে বৰ্ডেন অটোনমাস কাউন্সিলৰ অন্তৰ্গত হয় গতিকে এটো বিটিচিৰ মেইন অফিচ আৰু বিটিচিৰ মেইন অফিচ একচুৱেলি কুকুৰা যাতে আছে বৰ্ডেনৰ আৰু এটো হল মানে মেইন অফিচ দহ সবাই ট্ৰেডিশনেল ড্ৰেছ লগা ট্ৰেডিশনেল এটো মানে ডান্স মেবি আৰু এটো হল সান্থালি ৰাজবংশী আৰু বহুত গাকি আছে হাজং অসমৰ মানে কিমান হয় জাতি জনগোষ্ঠী আছে ন চাৰি আপকা নাম ফুল নাম কি পুৰা Priya Musahari to ewe mane amak help kori ase ebol dekha bole mani bole aru iyat eta kotha swali bilakok iyat mane bahut gurutto diya hoy jotesto gurutto diya hoy gote women empowerment eta example buli kobo pai Borland to guys ekhone hol Borland university ekhon gate khon bahut dhuniya mane moja lagise to eta Priya bai loi le kahan loi le e kya hai bhai Priya bai do symmetry kis ka symmetry hai Borland martier symmetry Oke, to itu hal Borland Martier symmetry. Atau itu kan ekon park loh, lalu symmetry loh, lalu ekon ekon restoran lagi ya sih. Tuh guys, sebelah sana apa poribek? Borland itu kiki, nah, mana semua sepeda dunia mana unut juga. Ah, symmetry mana hal actually semua kan jadi kumain nanti, nanti kacau kalau kini dunia kayak Raja Sok ini mungkin kini logo kayak symmetry mana tapi. War me itu hamlo kah Boro kile jual lagi. Oh, sahih dua. Acha acha. Ah, sahih dua. Acha acha. Mana Boro, hamlo kah Boro jadi sohid sohid bah, zudhot sohid usile, hamlo logo karena itu symmetry bukan sih. Tahu address itu sob dia sih, tahu logo nya kita zaman mau istilah kita mitu sih sob lihat sih. Mau am sohid sih sob, kute file. Ini hal Boro Godfather beli kesel, out yang nama hal. Upendra Brahma, no. আৰু নম্বৰকে বনাইছে মেবি এখন কুকুৰাজা কেন্সাৰ হস্পিটেল হয় আৰু মেডিকেল লগতে মেডিকেল কলেজ বুলি কৈছে ৱাও ৱাৰে কনষ্ট্ৰাকচন মেন বলি কৈছে আসাম কেন্সাৰ কেয়াৰ ফাউণ্ডেচন আৰু এখন হল কুকুৰাজাৰ কেন্সাৰ হস্পিটেল এতিয়া আমি ইয়াৰ পৰা আকৌ ৰিটাৰ্ণ হওঁ তো গাইছ এবি আহি কেতিয়া আহি গ'ল আমি গৌৰাংগা পাৰ্ক কিন্তু এতিয়া মানে বেছি লেট হৈ গ'ল আন্ধাৰ হৈ গ'ল একচুৱেলি এইছো কুকুৰাজা মানে বস্তুখিনি বহুত ডেভেলপ ইয়াৰ মানে চৰকাৰে বহুত মানে খৰচ কৰিছে মানে অ'কে গাইছ তো এতিয়া পাই গ'লোহি কুকুৰাজাৰ এটা বহুত ডাঙৰ চাৰ্জ কুকুৰাজাৰ মানে এটা ডাঙৰ চাৰ্জ বুলি কৈছে আৰু ডন ৱাও ৰাতি মানে বিউটি দিয়ে মজা এয়া চাওক ৱাও মেন বহুত ডাঙর আপনি ধুনিয়া ডিজাইন ও দ্য নেক্সট ডে ওকে আজি নেক্সট ডে এট কুকুৰাজাৰ আন্টি চলতাও বহুত আচ্ছা লাগা আমরা ইয়ে ঠিক আছে আচ্ছা আচ্ছা আন্টি লাভ লাস্ট কে বারে থ্যাংক ইউ সো মাচ ইসকো কে বলে আরো নাই তো গাইছ এখন কয় আরো নাই আর এখন হয় বড় গামছা আর মানে আমার প্রিয়া বাইরে দিলে সো কেন লাগাইছে কব তো গাইছ আই আর মানে দুজন বড় কথা হই গেল গ্লিকো বর্মে বলতে হ্যাঁ পানি কো দহি নেই পানি কো দই পানি কো দই কই কো কে বলতে গাইখার দেখা আচ্ছা আচ্ছা পানি তো দই বলি কয় দই তো মানে গাইখার দেখা এটু কয় মানে আর ল ভুলও পায় মানে কয়
Bye bye, thank you. তো কথাটো কি হল আমাৰ এটো যেটো আমি জার্নি কৰি আছো আমি ট্ৰেভেল কৰিছো হদা আমি নতুন নতুন মানুহ লগ পাই থাকিম নতুন নতুন কথা হিকি দেখিম নতুন নতুন মানুহৰ লগত আমাৰ কমিউনিকেচন হ'ব বেলেগ বেলেগ মানুহ বেলেগ বেলেগ ট্ৰেডিশন আমি তেনেকে হিকি আমি এক্সপেৰিয়েন্স কৰি গৈছো হেইটোৱে মানে ৰাইডৰ এটা মজা আছে আৰু তেওঁলোকে মানে আমাক বহুত সহায় কৰিলে আৰু তেওঁলোকে ফেমিলিটো বুজাতে সভাল বহুত সহায় কৰিলে এটা নতুন জায়গা এটা নিউ ষ্টাইলৰ মৰ্নিং চাবলৈ ওলাই গৈছো এতিয়া আমি অল ফাইনালি 2000 ইয়াৰ্ছ লেটাৰ এয়া আমাৰ মুখত পংকজ ভাই আৰু আজি আমাৰ ডেষ্টিনেচন আছে মানাহ নেশ্যনেল পাৰ্ক আজি কথাটো কি হ'ল পংকজ ভাই আজি মানে ঘৰত অলপ কাম আছে চ' আজি মানে ঘৰলৈ গুচি যাব আৰু আমি গুচি যাম আজি নলবাৰী ডিয়াৰ ৰাইডাৰ হেড মেবি আজি গুৱাহাটীলৈ গুচি যাব নেকি দেখিছেনে এইটো এজাৰ ফুলে কি বুলি কয় নাজানো ৰঙা ৰঙা ফুলে বহুত ধুনীয়া লাগিছে মানে ৱাও দিছ ইজ দ্য বিউটি অফ আসাম মেন তো এইডোখৰতে আমাৰ আপোনালোকক এটা কৈ থৈছোঁ আগতে কৈ আছিলোঁ আৰু এই ৰাইডটো অৰ্গেনাইজ কৰিছে হুইলছ অফ ছ'ল ৰাইডিং গ্ৰুপছৰ ফালৰ পৰা যদি আপুনি কোনো হুইলছ অফ ছ'লৰ লগত কানেক্ট হ'ব বিচাৰে তেতিয়া হুইলছ অফ ছ'লৰ ইনষ্টাগ্ৰাম লিংক আছে ডেছক্ৰিপশ্যন লিংক আছে আপোনালোকে তাকো ফ'ল' কৰি তেওঁলোকক ডি এম কৰি বাকীখিনি কথা পাতিব পাৰে এই ৰাইডটো আমাৰ বিশেষভাৱে সহায় কৰিছে পাইকাৰ চুপি আসাম আৰু এক্সৰ হেলমেট পাইকাৰ চুপি আসামৰ অল আসামত বহুতো ষ্ট'ৰ আছে কেইবাটাও ব্ৰাঞ্চ আছে গতিকে তাৰপৰা আপোনালোকে এক্সৰ হেলমেটছ ল'ব পাৰে আৰু বিভিন্ন বাইকিং গেছ ল'ব পাৰে যদি কোনোবাই ল'ব বিচাৰিছে তেওঁলোকক অনলাইন ল'ব পাৰে অফলাইন ল'ব পাৰে যদি ডেছক্ৰিপশ্যন এড্ৰেছ দি আছে তাকো ল'ব পাৰে যদি অফলাইন অনলাইন লওঁ বুলি আছে তেওঁলোকৰ ইনষ্টাগ্ৰামত কণ্টেক্ট কৰিলে হ'ল ডেছক্ৰিপশ্যনত চব ডিটেইল দি আছে চ' ফাইনেলি পালি বঙাইগাঁও লিষ্টখন চাওক বঙাইগাঁও ৰিফাইনাৰী ৱাও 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 চাকৰিটো পোৱালে ইয়াত টেনশ্যন নাই ন নামত গাঁও বঙাইগাঁও গাঁও কিন্তু বঙাই আছিলে গাঁও নহয় এখন বঙাই টাউন বাই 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 হা হেল্ল' নামটো কি নামটো মই ডিম্পু ৰায় বুম বাই বাই হা ঠিক আছে থেংক ইউ ফৰ এভৰিথিং তো এতিয়া চৰভোগ পালোহি বৰপেটা আৰু ইয়াত আহি পেলাই ইয়াত পাই গ'লোহি গৰখীয়া থান ভাইক লগ পাই গ'ল কৌশিক ডিমা হাজাৰ আজি কৈছিলোঁ যদি আপোনালোকে চাইছে তেতিয়া গম তাত মানে লগ পাইছিলোঁ এনেকৈ আমি মানে কেইবাদিনো স্পেণ্ড কৰিলোঁ টাইম ভালকৈ আৰু এতিয়া গৰখীয়া থানত পাই গ'লো আৰু মানে গৰখীয়া থানৰ কথা যদি ক'বলৈ ইয়াত মানে মহত্ব বহুত আছে মানে বিশ্বাস কৰি ইয়াত আহে মানে গামোচা যদি বান্ধে ইয়াত যদি গামোচা বান্ধে তেতিয়া ইয়াৰ মানে আপোনালোক মনোকামনা পূৰ্ণ হয় বুলি বিশ্বাস কৰে সৰভোগত আহি আপোনালোকে এটা স্পেচিয়েল বস্তু দেখাই দিছো সৰভোগৰ মানে বাইক চুইচ কৰিম ডমিনাৰ 250 আজিলৈকে ডমিনাৰ 250 চলাওঁ কৌশিক ভাই চলাইছে মোৰ গাভৰু আৰু পুৰা কমফৰ্টেবল লং জাৰ্ণিৰ কাৰণে আৰু এইফালে চাওক মোৰ গাভৰু অ' মাই গড যেতিয়া লোকে চলাই ন গাভৰু ছেক্সিনেছটো মই তেতিয়াই দেখোঁ মানে আৰু এইখন গাইজ ই কোৱা মতে বেকী নদী নে কি বুলি কৈছে আজি জনা নাছিলোঁ ফাৰ্ষ্ট দেখিছোঁ আৰু ইয়াতে আমাৰ বৃক্ষৰোপণ কাৰ্যসূচী চলি আছে বৃক্ষৰোপণ কাৰ্যসূচী কৰিব হুইলচেপ কোন আছিলা তুমি তুমি কোন আছিলা হুইলচেপ চলো ছেক্ৰেটেৰী আছিলা ন যি মানে পাহৰি যায় সি হুইলচেপ চলো ছেক্ৰেটেৰী আছিলে বুলি দেই আৰু ইয়াত মানে লগ পালোঁ বহুত দিনৰ পৰা মানে কথা পাতি আছোঁ ইনষ্টাগ্ৰামত কিন্তু আজি ফাৰ্ষ্ট লগ পাইছোঁ নিতুল আৰু ইয়াৰ চেনেলটো আছে নামটো নিতুল দাস বুলি নিতুল দাস বুলি আছে চেনেলটো আপোনালোকে চাব ডেছক্ৰিপশ্যন লিংক থাকিব ছাবস্ক্ৰাইব কৰি দিব প্ৰ' মানে প্ৰ' ৰাইডাৰ হয় আপোনালোকে চাব ইমান হেভি বেজ এইবিলাক মানে দেখিয়ে ভয় লাগি গৈছে একদম ধামাকা ধামাকা আমাৰ পৰা কি হ'ব কি হ'ব কথাটো এটা যদি এটা গছ কটা হয় সেইটো জেগাত তিনিটা গছ পুলি ৰৈ দিব লাগে গুড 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 চাইছোঁ ভিডিঅ' আৰু এইখন হ'ল দ্য প্ৰজেক্ট টাইগাৰ লিখা আছে ৱৰ্ল্ড হেৰিটেজ চাইট মানস নেশ্যনেল পাৰ্ক আৰু এইফালে আকৌ যাবলৈ হ'লে জীপ চাফাৰী কৰিব লাগিব নাইবা এলিফেণ্ট চাফাৰী কৰিব লাগিব কিন্তু আপোনালোক চাওক আৰু যদি মানস নেশ্যনেল পাৰ্কৰ কথা কওঁ মানস নেশ্যনেল পাৰ্ক হ'ল টাইগাৰ কাৰণে বিখ্যাত মানে বাঘৰ কাৰণে বিখ্যাত মানে খোজকাঢ়ি দেখাইছোঁ কিন্তু বেছি দূৰলৈ যাবলৈ নিদিয়ে কাৰণ অলপ ৰিস্কি আছে ন এইখনেই হ'ল মানস নেশ্যনেল পাৰ্ক আপোনালোকে চাব মানস এখন ৱৰ্ল্ড হেৰিটেজ চাইট হয় গতিকে এয়াই মানস নেশ্যনেল পাৰ্ক আপোনালোকক দেখাইলোঁ চ' ইয়াৰ পৰা এতিয়া ওলাই যাওঁ বেছি পংকজ মানে এতিয়া আজি গোৱালপাৰা যাওঁগৈ এটা কিবা কাম আছে আমি এতিয়া নলবাৰী যাওঁগৈ কেষ্টেবেল আমি থাকিম আজি নলবাৰীত চ' তাকে চাওঁ খেলটো কি হয় যাবা দেই বাই বাই হা ৰঞ্জিতা ঠিক আছে দিয়া বাই বাই দেই অঁ
guys, kau sih kan board help kau ide ya, sama beberapa rahib lagi. Aku yakin channel sih, apa nggak sabo? Nonton ke blog start ke selain kau sih live. Mau di link di description apa nggak sabo? Ada, pokoknya baik deh. Takut. Guys, tuh hari mana group tuh allah belak belak hei bahagia kau sih. Kalau mana orang baik, kau ekini, kau Guwahati. Aku pokoknya baik sama Google Bar le. Hari tar bikin kantor lale. Terus hari ini video aku itu aku gue suh nol bar. Tuh guys, itu apa sih le 9:30 aku itu pakai kuliah. Aku itu ya episode kau next episode deh kau kira. Mana sih kau kau ribo? Itu bye bye. Good night, sweet dreams. Bagus lagi. ভাল পা লাইক কৰিব যদি চেনেল নতুন সাবস্ক্রাইব কৰিব আৰু সাবস্ক্রাইব কৰি কাখৰ থকা বেল আইকন মানে ঘণ্টা টিপাটো টিভি অল কৰিব ধন্যবাদ বাই বাই জয় অসম এ কংকন বাবু ঘৰ পাবি